মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত ঝলমৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত মহিন্দ্ৰ পিকআপ আৰু বুলেট বাইকৰ মুখামুখি সংঘৰ্ষ। গুরুতরভাবে আহত দুই বাইক আরোহী দুয়োজনকে ততাতৈয়াকৈ তিলৈ অসামরিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। যদিও মৰিয়নী নবজ্যোতি গাঁৱৰ অংকুৰ ভৰালী নামৰ যুৱকজনে মৃত্যুকা কলি লয়। আনজন বাইক আরোহী মৰিয়নী আমেরিকান কলনীর প্লাবন নাথ বর্তমানেও সংকটজনক অবস্থাত চিকিৎসাধীন। AS03BC9377 নম্বৰৰ মহেন্দ্ৰ পিকআপ বাহনখন মৰাণৰ দিশৰ পৰা চেপনৰ দিশলৈ গৈ আছিল আৰু AS03AK6811 নম্বৰৰ বুলেট বাইকখন মৰাণৰ দিশলৈ আহি আছিল। মৰাণৰ পৰা কমল কৰ্মকাৰৰ ৰিপৰ্ট, অসম দুদী।